নমস্কাৰ বন্ধু বান্ধৱীসকল সকলোকে স্বাগতম জনাইছোঁ আজিৰ নতুন এটা ভিডিঅ'লৈ। মই দিবেন্দু আৰু আপোনালোকে চাই আছে টেক উইথ মাইনা ইউটিউব চেনেল। আজি আপোনালোকৰ কাৰণে লৈ আহিছোঁ এটা ধুনীয়া এপ্লিকেশ্যন, যিটো এপ্লিকেশ্যনৰ দ্বাৰা আপোনালোকৰ হোৱাটছআপ ষ্টেটাছ ধুনীয়াকৈ মেকিং অৰ্থাৎ ধুনীয়াকৈ বনাব পাৰিব। কেনেকৈ বনাব পাৰিব গোটেইখিনি এই ভিডিঅ'টোত ক'ম, গতিকে ভিডিঅ'টো সম্পূৰ্ণভাৱে চাই থাকিব। আৰু যদি ভিডিঅ'টো চাই ভাল পায় লাইক, শ্বেয়াৰ, কমেণ্ট, চেনেলটো নতুনকৈ আহিছে তেনেহ'লে ছাবস্ক্ৰাইব কৰি ৰাখিব। আৰু এনেকুৱা ধৰণৰ ভিডিঅ' আপোনালোকে সদায় চাই থাকিব পাৰিব। তেনেহ'লে বলক আজি ভিডিঅ'টো আৰম্ভ কৰোঁ। পোনপ্ৰথমে আপোনালোকে এটা এপ্লিকেশ্যন ডাউনলোড কৰিবলগীয়া। এপ্লিকেশ্যনটোৰ নাম হৈছে MBit। আপোনালোকে দেখা পাইছে স্ক্ৰীণত MBit। যেতিয়া আপোনালোকে প্লে ষ্ট'ৰত অ'পেন কৰিব MBit চাৰ্চ কৰাৰ লগে লগে আপোনালোকে পাই যাব। আৰু নহ'লে মই ভিডিঅ'ৰ ডেছক্ৰিপশ্যনত দি দিম, আপোনালোকে ডাইৰেক্টকৈ ডাউনলোড কৰি ল'ব। ডাউনলোড কৰাৰ পিছত আপোনালোকৰ অ'পেন কৰি দিব। অ'পেন কৰি দিয়াৰ লগে লগে এনেকুৱা এটা ইণ্টাৰফেচ দেখা পাব। ইয়াতে ভিডিঅ' মেকাৰ, ৰিংটনৰ ৱালপেপাৰ বুলি দেখা পাব। ইয়াতে এড কিছুমান আহে, আপোনালোকে এডৰ কাৰণে ৰখিব লাগিব। এডটো কাটি দিব। দিয়াৰ পিছত আপোনালোকৰ যিটো ইণ্টাৰফেচ ওলাব এইটো হৈছে মেইন ইণ্টাৰফেচটো। আপোনালোকে চাই লওক। ইয়াতে এনেকুৱা ধৰণৰ ইণ্টাৰফেচটো দেখা পাব। আৰু আজিকালি আপোনালোকৰ মই যিকোনো এটা যদি ইয়াতে মই প্লে' কৰি দেখাই দিওঁ, এতিয়া যেতিয়া প্লে' কৰিব আপোনালোকৰ এড আহিব 5 ছেকেণ্ডৰ। 5 ছেকেণ্ড স্কিপ কৰিব। ঠিক আছে, মই ইয়াতে চাউণ্ডটো কমাই দিছোঁ, নহ'লে মোৰ কপিৰাইট আহি যাব পাৰে। ইয়াতে চাওক, ইয়াতে ধুনীয়াকৈ দেখিছে এডিটিংবিলাক আপোনালোকে চাই লওক। ইয়াতে ধুনীয়া এডিটিং আছে। আৰু ইয়াতে আপোনালোকৰ তলত যিবিলাক আছে স্পেচিয়েল আছে, বাৰ্থডে আছে, লাভ আছে, এনেকৈ আপোনালোকৰ অপশ্যনবিলাক আছে। আপোনালোকে যিটো দিব বিচাৰে সেইটো ষ্টাইলে হ'ব। আপোনালোকে চাওক ইয়াতে এনেকুৱা ধৰণৰ বহুত ষ্টাইল আছে। আপোনালোকে যিমান ষ্টাইল লগাব পাৰে, যি কৰিব বিচাৰে গোটেইখিনি কৰিব পাৰিব। আৰু ইয়াতে ফিল্টাৰ আছে। ফিল্টাৰত আপোনালোকে ব্লেক এণ্ড হোৱাইট কৰিব পাৰে, কালাৰ কৰিব পাৰে, যি কৰিব মন আছে আপোনালোকে ইয়াতে কৰিব পাৰে। কৰাৰ পিছত আপোনালোকে ইয়াতে যিটো টেক্সট লিখা হৈ থাকে টেক্সটটো আপোনালোকে এডিট কৰিব পাৰে। ইয়াতে ফিল্টাৰটো মই চেঞ্জ কৰি দিয়াৰ কাৰণে অহা নাই। ইয়াতে যদি এতিয়া এডিট কৰিব বিচাৰে ইয়াতে এডিট কৰি দিব পাৰিব। ঠিক আছে, তাৰপাছত আপোনালোকে যেতিয়া ছেভ কৰিব বিচাৰিব, ছেভ কৰাৰ কাৰণে ইয়াতে তলত ছেভ বুলি অপশ্যন এটা আছে দেখা পাইছে। ইয়াতে ছেভটোত ক্লিক কৰি দিব। যেতিয়া ক্লিক কৰি দিব আপোনালোকে তিনিটা অপশ্যন ইয়াতে দেখাই দিব। ইয়াতে চুজ এ ভিডিঅ' ৰিজলিউশ্যনৰ ওপৰত আপোনালোকক কৈছে যে আপোনালোকক কোনটো কেটেগৰী লাগে, HD, ষ্টেণ্ডাৰ্ড আৰু বেছিক। আপোনালোকে যোনটো আপোনালোকে ডাউনলোড কৰিব বিচাৰে সেইটো ডাউনলোড কৰিব পাৰে। মই আপোনালোকক দেখাই দিছোঁ ষ্টেণ্ডাৰ্ড আপোনালোকে 480 আপোনালোকে ইয়াতে ডাউনলোড কৰিব পাৰে। ধুনীয়া পিকচাৰ আহে। ইয়াতে যদি ডাউনলোড কৰি দিব ইয়াতে এনেকুৱা ধৰণৰ গোটেই ভিডিঅ'টোত এনেকুৱা ধৰণৰ মেকিং হয়, অলপ সময় ৰখিব লাগিব। তাৰপাছত আপোনাৰ গেলাৰীত ছেভ হৈ যাব। এই ভিডিঅ'টো চাই কেনেকুৱা পালে কমেণ্ট বক্সত গৈ কমেণ্ট কৰি জনাব। আৰু যদি ভাল পাইছে তেনেহ'লে বন্ধুবৰ্গৰ মাজত শ্বেয়াৰ কৰি দিব। আজিলৈ ইমানেই, আৰু নতুন ভিডিঅ'ৰ সৈতে অতি সোনকালে আহিছোঁ। তেতিয়ালৈ বাই বাই।